আজি হাই সেকেন্ডারি রিজাল্ট দিছে আর জেঠাই ছোৱালীজনীয়ে 90% লৈ পেলাই 5% 90 এবভ আছে তাই আৰ্টছৰ হয় আর সেইকাৰণে আজি তাহাঁতৰ তাত খবৰ ল'বলৈ যাম প্ৰথমতে নাযাওঁ বুলি ভাবিছিলোঁ কিন্তু এতিয়া যাব লাগিব যাওঁ গৈ আহোঁ ওচৰতে আছোঁ কাৰণে যাব পাৰিছোঁ আগতেতো দূৰত থাকোঁতে ক'তো কাৰো মেটি হাই ছেকেণ্ডেৰী যি অকেজন হওক সুখ হওক দুখ হওক মানে মিলাবগৈ নোৱাৰোঁ যাবলৈ এতিয়া ওচৰতে আছোঁ কাৰণে পাৰিম সেইকাৰণে ভাবিছোঁ গৈ আহিমগৈ ভিডিওটো কমপ্লিট চাব বুলি আশা কৰিলোঁ এটা এটা লাইক কমেণ্ট বক্সত কমেণ্ট আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকাচি ফেমিলি কিন্তু মেম্বাৰ হ'বলৈ একদম নাপাহৰিব ইয়াত দিছে ইয়াক দুপাত চৰ লগাই দিওঁ নেকি ৰিজাল্ট দিয়া ছোৱালীজনী গুলিয়াই লৈছোঁ দেই সঁচাকৈ ইমান ভাল ৰিজাল্ট কৈছে ভাল লাগিছে এইটো লোৱা সৰু চাই গিফ্ট এটা মাক একেবাৰে পুৰা হেপ্পী ন পুৰা সুখী আৰু ন আৰু ইয়াত আহি পাইছোঁহি মানুহ ভৰপূৰ প্ৰথম দেখিব দেই বায়েকৰ লাইন মিলাই বহি আছে দেউতাক এইফালে এইফালে এজন আহি এওঁ আহি পাপাৰ লগত মিলাই ল'লেহি আৰু বাকীখিনি বাহিৰত আছে দেখাই আছো ৰ'ব দেই তাক নুতুলিলে কেনেকে হ'ব নাই আজি নহালে মিছ কৰিলো দেই চবকে মিছ কৰিলো এ তুলিছো তুলিছো চব ফালে এ খুৰাক অ কৰিব লাগিব এওঁলোকক চিনি পোৱা নাই তথাপি তুলি দিছো আৰু ন ইয়াক মই পাইছো মছলা নাই দিয়া মছলা পচলা চব গৈ হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল ডাংকাচি আশা কৰোঁ আপোনালোক সকলোৰে ভাল ল'ৰাক স্কুললৈ পঠিয়ালোঁ গৰম এইকেইদিন পূৰা হৈছে মাজৰ সেই ধুমুহাৰ পাছত অকণমান উশাহ চোখা আহিছে আৰু এতিয়া আকৌ আহি গ'ল গৰম গৰম আকৌ এনেকুৱা ন বাহিৰলৈ ওলাবই ন তাতে আমাৰ এইটো চাং বাংলো হোৱাৰ কাৰণে অঁ মই আপোনালোকক বাংলো টুৰ এটা দিম দেই অতি সোনকালে চাং বাংলোৰ কাৰণে ওপৰত যে থাকিবই ন ইমান গৰম এ চিটো নহ'লে পগলা হৈ গৈছোঁ ইয়াত দেখিছেনে এ চিটো লগাই পেলাই আকৌ এখন ফেনো লগাই দিছোঁ ওপৰৰ ফেনখন লগাবই নোৱাৰি ওপৰৰ ফেনখন লগালে যে এনেকৈ গৰমটোৱে মোক একদম মানে হেঁচা মাৰি ধৰা নিছিলে তলত ভাল লাগে এতিয়া যাম তললৈ গৈ পেলাই অলপ কিবাকিবি বনাওঁ আজি মানে দিওৱে কৈছে বহুত দিন মামা বইল খোৱা নাই আৰু মানে কি ভাস্কৰাই চিকেন টিকেন খাবলৈ নোৱাৰা পৰা ঘৰলৈ প্ৰায় কমেই অনা হ'ব হোৱা আছে কাৰণ তাক আনিবলৈ ক'বলৈও বেয়া লাগে আৰু মানে মই মাংস চাংস আনিব নাজানো নাজানো মানে কি বেয়া আহে বা মই মাংস বজাৰখনত মাছৰ বজাৰখনত সোমাই খুব বেয়া পাওঁ থাকে ন কিছুমানে বেয়া পায় মই সেই বেয়া পোৱা ভিতৰতে পৰোঁ মানে ভাল পোৱা ভিতৰত নপৰোঁ খাই ভাল পাওঁ কিন্তু বজাৰত গৈ বেয়া পাওঁ মাছ মাংসৰ সেইকাৰণে আজি এটা সৰু লোকেল চিকেন এটা আনি পেলাই তাৰ কাৰণে সি কিন্তু বইল খাব বুলি কৈছে বইল বনাওঁ আৰু কলডিল এটা আনিলোঁ কলডিলৰ এটা বইল বনাওঁ আৰু কিবা পিটিকা চিটিকা অলপমান বনাওঁগৈ আৰু মই লোকেল চিকেনৰ কেনেকৈ বইল বনাওঁ আগতে আপোনালোকক ভিডিঅ' দিয়া আছে আকৌ মই কেতিয়াবা দিম বাৰু আজি যে কৰিম ভিডিঅ' আশা কম যাওঁ বনামগৈ এয়া আজি মই বইল চিকেন বনাবৰ কাৰণে লৈছোঁ ইয়াত নহৰু আদা পেষ্ট এয়া পিঁয়াজ অলপ এনেকৈ খুন্দি লৈছোঁ ৰাফলি আলু এটা লৈছোঁ আৰু কণ বিলাহী অকণমান জলকীয়া অকণমান এইফালে আছে খৰিচা আৰু আমাৰ চিকেন হৈ গ'ল আজি এয়া ইমান সৰু চিকেন এটা আৰু এয়া পানী মোৰ গৰম হৈ গৈছে প্ৰথমতে মই ইয়াত জলকীয়াটো দি আৰম্ভ কৰিছোঁ আৰু এইফালে দেখিছে কলডিল এটা পুৰি আছোঁ এডোখৰ
তাত দি দিলো ইয়া বিলাহি পিয়াজ নহৰু আদা আৰু আলু এখিনি অকমান উতলতা আহি লবলৈ তাৰ পিছত আকৌ বাকিখিনি বস্তু এড কৰে এতিয়া মই ইয়াত দি দিম আমাৰ মাংসখিনি আৰু ইয়াত দি দিম সোৱাদ অনুযায়ী নিমখ অলপ দেৰি উতলটো আহিবলৈ দিম তাৰপিছত আকৌ মই বাকী বস্তুখিনি এড কৰিম এয়া ইয়াত উতল আহি গ'ল আৰু মই এতিয়া ইয়াত এড কৰি দিম খৰিচা আৰু এইটো এতিয়া মই ঢাকনা দি তিনি চাৰিটা চিটি মৰাই দিম ইয়াত চিকেন বইল হৈ গ'ল মই যেতিয়া চিকেন বইল কৰোঁ পৰাপক্ষত কুকাৰতে বনাওঁ ব্ৰইলাৰ মাংস দি বনালে কেৰাহীত দিওঁ আৰু লোকেল হ'লে মই ইয়াত দিওঁ যাতে ল'ৰাটোৱে মানে পূৰা ইয়াৰ পৰা জুচটো খাব পাৰে সেই এনেও টুকুৰাবোৰ এনেকৈ বইল হ'লে বা হেৰি হ'লে জোলটোহে খায় অন্য নাখায় আৰু এফালে দিছোঁ কলডিলৰ বইল বনাবলৈ কলডিলৰ বইল কাৰণ ভাস্কৰেতো চিকেন নাখায় আৰু এটুকুৰা পুৰি দিছোঁ ইয়াৰ এখন পিটিকা বনাম আৰু কেইটামান বস্তু বনাইছোঁ জানে দেখাই আছোঁ বনাইছোঁ জিকা পুৰি পেলাই তাৰ এখন পিটিকা আৰু এইটো হৈ গ'ল কেপচিকাম কেপচিকাম পুৰি পেলাই তাৰ এখন পিটিকা এইখন হৈ গ'ল আজি আমাৰ পিটিকাৰ থালি এইটো বেকা হৈ গৈছেগৈ মই কি বনাইছোঁ কৈছোঁ এইটো পুৰা কলডিলৰ পিটিকা এইটো তিল আলু পিটিকা এইটো জলকীয়া আলু টেঙা দি পিঁয়াজ দি পিটিকা এখন এইখন হৈ গ'ল জিকা পিটিকা পুৰা জিকা এইটো পুৰা কেপচিকাম তিল দিয়া পিটিকা আৰু এইটো হ'ল পুৰা কণ বিলাহী পিটিকা খালি মই পাহৰি পেলাই গুটিয়ে সৈতে পিটিকি দিলোঁ আজি আমাৰ থালিখন এইখন মই ভাস্কৰ থালখন দেখাইছোঁ এয়া কলডিল বইল আৰু এইফালে ভাত আৰু এই গোটেইখিনি মই এনেকৈ কৰি দিলোঁ আৰু আমাৰ চিকেন বইলখিনি মই দেখাই আছোঁ এয়া হৈ গ'ল আমাৰ চিকেন বইল আৰু ডিউৰ মানে ফেভৰেট এয়া আৰু ডিউৱে দেখিছে সি বস্তুবোৰ লৈছে ল'বৰ কাৰণে ৰেডিয়ে হৈ গ'ল তাক বোলে বাতিত নালাগে সি এনেকৈয়ে খাব পৰা ওচৰ লৈ লোৱা ধুনীয়াকৈ লৈ লোৱা দেই প্ৰথম মই পিটিকাৰে ষ্টাৰ্ট কেপচিকামো পুৰা পিটিকাখন যে কেনেকুৱা ধুনীয়া হৈছে খালি জ্বলা অকণমান থকা হ'লে ভাল হ'লে ভাতকৈ নাখায় কাৰণে দিয়া নাই জিকা পুৰা পিটিকাখন মাই গড টেম্পটিং এতিয়া কলডিলৰ পুৰা কলডিলৰ পিটিকা কাৰণে ভাত খাই চাওঁ ইয়াত যে অকণমান নেমুখন চেপি দিছিলোঁ উফ কি ধুনীয়া হৈছে ন খাই চাব দেই সঁচাকৈ খাই চাব বনাই পেলাই মই ৰেচিপি দিম গোটেইখিনি এতিয়া আলু আৰু কেপচিকা পিটিকা পুৰা পিটিকা কম খাম মানুহটো পুৰা একদম তিলৰ আলুটো কেনেকুৱা লাগিছে